हेलो गाइज मैं विनीताय मोर यूट्यूब चैनल pickle.com आपनालोকক स्वागतम जनाइছো। मैं আজি एटी रेसिपि লৈ আইছো। মই খুবেই ভাল পাওঁ মিঠা আচাৰ জলফাই টেঙাৰ মিঠা আচাৰ। মই কেনেকৈনো বনাও আচাৰবিধ আহকচোন চাব। মই এই জলফাইটো সিজাই লৈছো, তাৰ পিছত ৰ'দত শুকুৱাই লৈছো, তাৰ পিছত এনেকে পিটিকি লৈছো। এনেকে আমি পিটিকি লওঁ। গুটিবোৰ থাকিলে ভালেই লাগে। সেইভাবে মই গুটিবোৰ ৰাখি থৈছো। এয়া মোৰ জলফাইখিনি পিটিকা কৰা হৈ গ'ল, সম্পূৰ্ণ হ'ল। এয়া মই 1 কেজি জলফাই লৈছো। ইয়াৰ লগত কি কি সামগ্ৰী লাগে ন এইখিনি আমি চাই লওঁ। মিঠা আচাৰ বনাবৰ বাবে মই গোটা জিৰা 1 চামুচ লৈছো, কালজিৰা 1 চামুচ, আজৱাইন 1 চামুচ আৰু চফ 1.5 চামুচ। এইখিনি মই ধুনীয়াকৈ কেৰাহীত একদম কম জুইত অকমান ভাজি লৈ মিক্সিত পিচি লম। মছলাখিনি ভজাৰ আগতে মই এয়া তেজপাত, শুকান জলকীয়া এনেকৈ অকমান গৰম কৰি লৈছো। এতিয়া মই গেছটো সিমত দি থৈ দিছো। কেৰাহীটো গৰম আছেই। এতিয়া মই মছলাখিনি অকমান ভাজিম। বহুত কাঢ়াকৈ ভাজিব নালাগে, নহ'লে তিতা হৈ যাব। ভাজি থাকোঁতে বৰ সুন্দৰ গোন্ধ এটা আহিছে। এতিয়া মোৰ মছলাখিনি ভজা হৈ গ'ল। এইখিনি মই অকণমান ঠাণ্ডা হ'বলৈ দিম। ঠাণ্ডা কৰি মই মিক্সিত পিচি ল'ম। এয়া মই মছলাখিনি পিচি ল'লোঁ। ইমান ধুনীয়া গোন্ধাইছে নহয়। যিহেতু জলফাই মিঠা আচাৰ, সেইবাবে মই এনেকৈ গুড় কাটি কাটি ৰাখিছোঁ। আধা কেজিতকৈ অকণমান কম লৈছোঁ, গোটেইখিনি লোৱা নাই। আৰু এইফালে মই ৰাখিছোঁ জলকীয়াৰ গুড়ি। অকণমান জ্বলা ভাৱ হ'লে ভাল লাগিব, মিঠা ন, টেঙা জ্বলা খুব ভাল লাগিব। এইফালে লৈছোঁ মই চাট মছলা আৰু এয়া ক'লা নিমখ, সন্ধিয়া নিমখ বুলি কোৱা যায়, সেইখিনি অকণমান সেয়াও লৈছোঁ। আপোনাৰ নিজৰ আন্দাজ অনুযায়ী ল'ব। আৰু মই লৈছোঁ 4টা ইলাইচি। এই ইলাইচিৰ গন্ধটো খুব ভাল লাগে, পালে ভাল লাগিব। আৰু তেতিয়াতো মই এইখিনি শুকান জলকীয়া আৰু তেজপাতখিনি মানে গৰম কৰি লৈছোঁৱেই ন। এতিয়া কেনেকৈ বনাওঁ আহক চাওঁ। এয়া মোৰ কেৰাহী গৰম হৈ গৈছে, পূৰা গৰম। এতিয়া মই ইয়াত তেল দিম। অকণমান বেছি দিছোঁ। এতিয়া মই ইয়াত জুইকুৰা চিমত ৰাখিলোঁ, কাৰণ পূৰা গৰম হৈছে তেল। ইয়াত মই এতিয়া তেজপাত আৰু জলকীয়াখিনি দি দিম।
ইয়াত জলফাইখিনি ভাজি ল'ম। যিহেতু আচাৰ মই সেইবাবে তেল অকণমান বেছিকৈ লৈছোঁ। মই এড কৰিম সোৱাদ অনুযায়ী নিমখ। এতিয়া ইয়াত মই সোৱাদ অনুযায়ী নিমখ দিম। আৰু অকণমান হালধি গুড়ি। অকণমান ভজাৰ পিছত ইয়াত মই জলকীয়াৰ গুড়ি, চাট মছলা আৰু ক'লা নিমখখিনি ভালকৈ লৰাই দিম। এয়া দেখিছে আপোনালোকে তেলটো বৰ ধুনীয়াকৈ এৰিছে নিজে। এয়া দেখিছে মোৰ ভজা হৈছে। এতিয়া মই ইয়াত মিঠাৰ বাবে গুড় মিহলি কৰি দিম। কাটি থোৱা গুড়খিনি ইয়াত মিক্স কৰি দিলোঁ। এতিয়া মই লৰাই থাকিব লাগে। এতিয়া অকণমান উতল অহাৰ পিছত চিমত দিছোঁ দেই, চিমত দিব লাগিব। চিমত গৰম কৰি আছোঁ, অকণমান শুকান হ'ব লাগিব। এইখিনি এতিয়া মই পিচি থোৱা মছলাখিনি ইয়াত মিক্স কৰি দিম। অকণমান শেষত দিলোঁ, তেতিয়াহে গোন্ধটো বৰ ধুনীয়া আহিব। এনেকৈ ঘনাই লৰাই থাকিব লাগিব, নহ'লে লাগি যাব, কেৰাহীত লাগি যাব। আচাৰ এইখিনিমান থাকিলে নমাই থ'ব, নতুবা গোট লাগি যাব পিছত। ঠাণ্ডা হ'লে মই এইখিনি এতিয়া এটা অন্য পাত্ৰত উলিয়াই ঠাণ্ডা হ'বলৈ দিম। কাঁচৰ বাচনত ধুনীয়াকৈ বটলত নতুবা কণ্টেইনাৰত থৈ দিম। আপোনালোকে যদি সৰহকৈ বনায়, বেছিকৈ বনাই ইয়াত ভিনেগাৰ দি দিব পাৰে, বেছিদিন থাকি। আৰু যদি মই অকণমান বনাইছোঁ সেইকাৰণে তেতিয়া ভিনেগাৰ নিদিলেও হ'ব। এয়া মোৰ জলফাই টেঙাৰ মিঠা আচাৰ তৈয়াৰ হৈ গ'ল। আপোনালোকে এনেকৈ বনাবলৈ চেষ্টা কৰিবচোন, খুবেই ভাল পাব। অকণমান টেঙা, জ্বলা, মিঠা ন? ঠাণ্ডাৰ দিনত শুকান ৰুটিৰ লগত খাবলৈ খুবেই ভাল লাগে। যদি আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পাইছে তেন্তে প্লিজ ছাবস্ক্ৰাইব কৰিব, লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব আৰু বেল আইকনটো দবাব নাপাহৰিব। তেতিয়াহে আপোনালোকে মোৰ নতুন নতুন ভিডিঅ'সমূহ ন'টিফিকেশ্যনত পাই থাকিব। থেংক ইউ।